কামিজৰ শিয়নী দুখ দুখৰ স্তুতি মোৰ গাত হাত থলেই পাবা হিৰেণ নামৰ কবি। সেই বিখ্যাত কবিজনেই হৈছে হিৰুদা। আমি আৰম্ভ কৰি আছোঁ হিৰেণ ভট্টাচাৰ্যৰ নিৰ্বাচিত কবিতা সংকলন সুগন্ধি পখিলা। সুগন্ধি পখিলা এনেকুৱা এখন কবিতা পুথি যিয়ে ডেকাৰ পৰা বুঢ়ালৈকে সকলো ব্যক্তিকে সমানে আকৰ্ষিত কৰিব পৰা এখন কবিতা পুথি। এইখন কবিতা পুথিৰ কথা কৈ অন্তত মই যে শেষ কৰিব পাৰিম এনেকুৱা নহয়। যিমান কম সিমান ওলাই গৈ থাকিব হিৰুদাৰ কথা। জুবিন গাৰ্গে এটা ইণ্টাৰভিউত কৈছিলে, হিৰুদা মানুহজন কুঁহিয়াৰৰ নিচিনা। কুঁহিয়াৰ কি হয়, কুঁহিয়াৰ যেতিয়া আমি খাওঁ তাৰ আমাৰ ৰসবিলাক যিমান খাই থাকোঁ, যিমান আমি দাঁতেৰে চেপোঁ, তাৰপিছতো আমাৰ ৰসবিলাক সেই সমান পৰ্যায়ত ওলাই থাকে। গতিকে হিৰুদা এনেকুৱা এজন ব্যক্তি। নমস্কাৰ, মই হিৰণ্যলয়। যেতিয়া যেতিয়া অসমীয়া কবিতা, অসমীয়া আধুনিক কবিতাৰ কথা আমাৰ মনলৈ আহিব, মই আধুনিক কবিতাৰ কথাটো নকওঁৱেই, মই যদি অসমীয়া কবিতাৰ কথা ক'বলৈ যদি যাওঁ, তেতিয়াহ'লে খুব আগশাৰীত যাক পাম আমি, তাৰ ভিতৰত হিৰেণ ভট্টাচাৰ্য সকলোতকৈ চৰ্চাত থকা, সকলোতকৈ প্ৰিয়, সকলোতকৈ জনপ্ৰিয়, সকলোৰে মনে মনে সোমাই যাব পৰা এজন কবি, যি হাড়ে হিমজুৱে কবি। তেখেত ভৰিৰ পৰা মূৰলৈকে, মূৰৰ চুলিলৈকে তেখেত এজন কবি। তো আজি আমাৰ চতুৰ্থ খণ্ড, আগৰখিনিৰ নিচিনাকৈ আপোনালোকে ভাল পাব বুলি মোৰ বিশ্বাস, আৰু মোৰ যিবিলাক ভুল সেইবিলাক আপোনালোকে শুধৰাই যাব, মই পাঠ কৰি যাম। আৰু মই ভাবিছোঁ আমাৰ অসমীয়া কবিতা, এই যি বৰ্ণিল যাত্ৰা, এইবিলাক আমাৰ খুব সহজলভ্য হওক, সকলোৰে সকলোৱে শুনিব পৰাকৈ এই গ্ল'বেল প্লেটফৰ্মত সকলোৱে শুনিবলৈ সুবিধা পাওক, সেইটোৱে মই আশা কৰিছোঁ। যিমান পাৰে যিসকলে শুনি আছে তেওঁলোকে শ্বেয়াৰ কৰি দিলে মই অন্ততঃ বেছি সুখী হ'ম। তো দেৰি নকৰি আমি আগবাঢ়ি যাওঁ আমাৰ কবিতালৈ। যি হিৰুদাৰ কবিতা অভিজ্ঞান। এদিন ৰাতি মই ঘৰৰ সন্মুখত বহি আছিলোঁ, এদিন ৰাতি মই ঘৰৰ সন্মুখত বহি আছিলোঁ, মন আৰু মগজুত নিৰাশাৰ অক্লান্ত আক্ৰমণ, মন আৰু মগজুত নিৰাশাৰ অক্লান্ত আক্ৰমণ, চেতনাৰ শৰীৰ মোৰ বেদনাৰ আঘাতত ক্ষত বিক্ষত, চেতনাৰ শৰীৰ মোৰ বেদনাৰ আঘাতত ক্ষত বিক্ষত। হঠাৎ কৰবাৰ পৰা এজাক বতাহ আহি, হঠাৎ কৰবাৰ পৰা এজাক বতাহ আহি উদাস্ত মনৰ কোঠালি মোৰ তোলপাৰ কৰি দিলে, হঠাৎ কৰবাৰ পৰা এজাক বতাহ আহি উদাস্ত মনৰ কোঠালি মোৰ তোলপাৰ কৰি দিলে। কুঁৱলী স্তিমিত কৰা আকাশত এটি দুটি কৰি জলমলাই উঠিল এজাক ৰূপালী চৰাই, কুঁৱলীয়ে স্তিমিত কৰা আকাশত এটি দুটি কৰি জলমলাই উঠিল এজাক ৰূপালী চৰাই। জাৰত কঁপি থকা সিহঁতৰ ডেউকাত, জাৰত কঁপি থকা সিহঁতৰ ডেউকাত পোহৰৰ কি যে অদ্ভুত স্পন্দন, জাৰত কঁপি থকা সিহঁতৰ ডেউকাত পোহৰৰ কি যে অদ্ভুত স্পন্দন, মই সেইদিনা অনুভৱ কৰিছিলোঁ, মই সেইদিনা অনুভৱ কৰিছিলোঁ এটা বেদনাহত ৰাতিৰ বুকুত শুই থকা প্ৰাণ সূৰ্যৰ উত্তাপ, মই সেইদিনা অনুভৱ কৰিছিলোঁ, মই সেইদিনা অনুভৱ কৰিছিলোঁ এটা বেদনাহত ৰাতিৰ বুকুত শুই থকা প্ৰাণ সূৰ্যৰ উত্তাপ। আৰু শুকান ডালে ডালে বৈ অহা দুঃসাহসিক পাতৰ প্ৰত্যদীপ্ত সেউজীয়া তৰংগ, আৰু শুকান ডালে ডালে বৈ অহা দুঃসাহসিক পাতৰ প্ৰত্যদীপ্ত সেউজীয়া তৰংগ। বিষণ্ণ ৰাতিৰ ফুল, জিলিৰ কৰুণ মাতে ৰাতি যেতিয়া নিজম কৰি তোলে, জিলিৰ কৰুণ মাতে ৰাতি যেতিয়া নিজম কৰি তোলে, বিষণ্ণ হৃদয়ৰ দিখাৰা অন্ধকাৰে, বিষণ্ণ হৃদয়ৰ দিখাৰা অন্ধকাৰে
তোমাক যেতিয়া বিচাৰি ফুৰে ৰাতিৰ প্ৰান্তৰে প্ৰান্তৰে, তোমাক যেতিয়া বিচাৰি ফুৰে ৰাতিৰ প্ৰান্তৰে প্ৰান্তৰে, জোনাকৰ চকুপানী যেতিয়া গছৰ পাতে পাতে সৰে, জোনাকৰ চকুপানী যেতিয়া গছৰ পাতে পাতে সৰে, তেতিয়া মোৰ মনৰ নিৰ্জন স্তৰেৰে, তেতিয়া মোৰ মনৰ নিৰ্জন স্তৰেৰে তোমাৰ শৰীৰৰ কোমল সুৰভি নামি আহে অকলশৰে, তোমাৰ শৰীৰৰ কোমল সুৰভি নামি আহে অকলশৰে, সেই তন্দ্ৰাহীন অন্তৰংগ মুহূৰ্তৰ তোমাৰ অতন সুৰভিয়ে, সেই তন্দ্ৰাহীন অন্তৰংগ মুহূৰ্তৰ তোমাৰ অতন সুৰভিয়ে মোক আসন্ন কৰে, প্ৰাণৰ বাটচৰা ফুলেৰে দৰুল খাই পৰে, প্ৰাণৰ বাটচৰা ফুলেৰে দৰুল খাই পৰে। আৰু দুটাই আজি কবিতা আছিলে হিৰেণ ভট্টাচাৰ্যৰ সুগন্ধি পখিলা। এই কবিতা পুথিখন মই লৈ গৈ থাকিম আগবঢ়াই। ইয়াৰ কবিতাখিনি পঢ়িলে যেন সকলো পাহৰি যাম, সকলো গোটেই জীৱন যেন ইয়াতেই সপি দিম, এনেকুৱা এটা ভাৱ হয়। মই ভাবিছোঁ আপোনালোকেও ভাল পাইছে। মই পৰৱৰ্তী পৰ্যায়ত অসমীয়া যিসকল কাণ্ডাৰী সাহিত্যিক, তেওঁলোকৰ সাহিত্যৰাজিক মই এনেকৈ প্লেচ কৰিবলৈ চেষ্টা কৰিম। আৰু যিসকল আমাৰ প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে এইবিলাক চাই আছে, তেওঁলোকক মই অনুৰোধ কৰিম ভিডিঅ'বোৰ পৰাপক্ষত শ্বেয়াৰ কৰি দিব নিজৰ বন্ধুবৰ্গৰ সৈতে, যিসকলে অসমীয়া জাতিটোক সঁচাকৈ ভাল পায়। হিৰুদাই এষাৰ কথা কৈছিলে, আমি ইংৰাজী ভালেই জানো বা বেয়াই জানো, কিন্তু তাত আমাৰ একো আহে নাযায় বা তাত আমাৰ একো ক্ষতি নহয়। আৰু এজন অসমীয়া যদি, এজন অসমীয়া ব্যক্তিয়ে যদি অসমীয়া ভাষাটো নাজানে বা নকয়, তেতিয়া বা ব্যৱহাৰ নকৰে, তেতিয়া সাংঘাতিক কিবা ক্ষতি এটা আমাৰ হ'ব পাৰে। কাৰণ ইংৰাজী ভাষাটো কি হয়, এটা আন্তঃৰাষ্ট্ৰীয় ভাষা। অসমীয়াই কয় বা নকয় বা কোনোবাখন ৰাজ্যৰ ব্যক্তিয়ে কয় বা নকয়, তাত একো আহে নাযায় বা একো প্ৰভাৱেই নপৰে। গতিকে মই অনুৰোধ জনাম যিসকল আমাৰ অসমীয়া মানুহ, তেওঁলোকে পৰাপক্ষত লিখিত ৰূপতো অসমীয়া ব্যৱহাৰ কৰক আৰু কথিত ৰূপতো অসমীয়া ভাষা ব্যৱহাৰ কৰক, প্ৰচাৰ আৰু প্ৰসাৰ যিমান পাৰে বহুলভাৱে কৰক। আমিও চেষ্টা কৰিছোঁ। অসমীয়া ভাষাটো আমাৰ খুব এটা পুৰণি সমৃদ্ধিশালী ভাষা। আমি অসমীয়া ভাষাটো জীয়াই ৰাখিব লাগিব। আমি লাচিতৰ বংশৰ মানুহ, আমি মূলা গাভৰু দেশৰ আমি অসমীয়া হয়। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল। লগ পাই থাকিম।